সঁচা কথা ক যে মুখ মারিবৰ কাৰণে যিখিনি হৰজন্তৰ ৰছিছিলি তাৰ লগত আৰু কোন কোন আছিল বিহাইণ্ড দা স্ক্ৰিন আৰু কোন কোন আছিল ক হৰি হৰি ইমান চেনি বা মোৰ কাপত দেখোন চেনি নাই নহয় মানে টুপনি ধৰি আছিল নহয় ওৰি নাটা মই আপোনাক বচাই দিলো হে নহলে আজি আপোনাৰ তিলনি হলহেতেন কি তিলনি হলহেতেন তাৰ মানে মই মৰিলোহেতেন নিঘাত মৰিলেহেঁতেন আৰু লগতে মুকু মাৰিলেহেঁতেন কি তাৰমানে ধৰা পৰিলেহেঁতেন হেৰি আপুনি কোনোবা বেজৰ পৰা বস্তুটো আনিছিল ন অঁ একদম খাটি বেজৰ পৰা আনিছিলোঁ চে তই কামটো কৰাহেঁতেন নহয় কাকতিৰ পুতেকৰ বিয়া কেতিয়াও নহ'ল হেৰি কাকতিৰ পুতেকৰ বিয়া আৰু আপোনাৰ বেজে কাম দিব তাতকৈও ডাঙৰ বেজৰ পৰা গা বান্ধনি আনি মুণ্ডাৰ ৰুমত আগতীয়াকৈ মেৰিয়াই থৈছে মুণ্ডাৰ বিয়াখনটো ৰক্ষা কৰিলেই আৰু যদি মুণ্ডাৰ বিয়াখন কোনোবাই ভাঙিবলৈ চেষ্টাও কৰিলেহেঁতেন সেইটো লগে লগে তেজ বমি কৰি উমৰিলেহেঁতেন কি ইমান ডাঙৰ বেজ আনিছে অঁ মই মুণ্ডাৰ ৰুমত বস্তুটো থবলৈ লৈছিলোঁৱেই বস্তুটো থবলৈ লওঁতেই মোৰ গাটো কিবা এটা বেয়া লাগি আহিল গোটেই গাটো ঘামি আহিলে লগে লগে মই মূৰ ঘূৰাই পৰিবলৈ লৈছিলোঁৱেই মোৰ মূৰহে ঘূৰাইছে যিয়ে ষড়যন্ত্ৰ কৰিছে সেইটো লগে লগে চেতে ভুলহেঁতেন কি তাৰমানে শইকীয়ানীৰ বেজে কাম নিদিলে 2000 টকা তোক 1000 টকা 200 টকাহে কম আছিল চব বৰবাদ হৈ গ'ল শইকীয়ানী বাইদেউ আছিল নেকি আৰে কি মানুহ হ' শইকীয়ানী বাইদেউ একেবাৰে বিয়া ঘৰত ঘৰৰ মানুহ হৈ আছে দৰাক নোৱা দৰাৰ লগত যোৱা সকলোতে আছে দেখিছ মোৰ শিবিৰৰ মানুহই বিৰোধী শিবিৰত গৈ ভোজ ভাত খাই আছে ও নাদা কথা এটা কওঁ লাভ নাই এনেকৈ একো কৰিব নোৱাৰিব এনেই কষ্ট আৰু নষ্ট সময় নষ্ট এটা কাম কৰক বুজিছে বিনা পইচাত ইয়াতকৈ ভাল উপদেশ দিব নোৱাৰিম নিজে বুজিলে বুজিব আৰু আহিছোঁ সন্ধ্যা তুমি কান্দিছা কিয় কান্দিছা এই সন্ধ্যা আরে কিয় কান্দিছা নোকোৱা কিয় কি হল কোৱা এই এই সন্ধ্যা প্লিজ তুমি না কান্দিবাচোন তোমাৰ চকু পানীখিনি দেখি মোৰ কিবা বুকুখন ফাটি যাওঁ যেন কৰিছে চোৱা নাকান্দিবা না কি হৈছে মোক কোৱা আরে মোৰ কিবা ভুল হৈছে ও সন্ধ্যা চোৱা চোৱা না চোৱা ভোক লাগিছে তুমি তোমাৰ কিবা খাবলৈ মন গৈছে কোৱা না ঐ কিয় এনেকুৱা কৰিছা ঐ চোৱা মোক কোৱা না ঘৰত কোনোবাই কিবা কৈছে মায়ে কিবা কৈছে মই কি কৰি আছো চোৱা আৰে ঘৰত আৰু বেলেগ কোনে কি ক'ব দেউতাওতো নাই কি হৈছে আহিয়ে কিবা কৈছে নেকি তোমাক তাই কিবা ক'ব তাই আলহী মানুহ আলহীৰ নিচিনা থাকিব লাগে তাই তোমাক কিবা এটা ক'বলৈ ক'ত সাহস পালে অ সন্ধ্যা তুমি নাকান্দিবা না মই তাইক কি কৰি আছো তুমি চোৱা সন্ধ্যা তুমি নাকান্দিবা ৰবা কি হল মুণ্ডা কিবা লাগে নেকি কিবা লাগে নেকি নহয় সন্ধ্যাক তুমি কি কৈছিলা সন্ধ্যা মানে বৌ মই কি কম অৱশ্যে অথনি ধামালিতে চিকুত এটা মাৰিছিলো কি তুমি সন্ধ্যাক চিকুটিছিলা সেইকাৰণে তাই এটা চিঞৰি চিঞৰি কান্দিব লগা হৈছে চিঞৰি চিঞৰি কান্দিছে কান্দিব লগাকে চিকুত মৰা নাই ধেমালিতেহে ধেমালিতে হে ধেমালিত চিকুটিছিলা ইমান কপা যেন কোমল তাইৰ দেহাতি গোলাপৰ পাহি যেন মোৰ সন্ধ্যাজনীক তুমি চিকুটি কৈছা যে তাই কান্দিবলগীয়াকে তুমি চিকুটা নাছিলা সঁচাকে কৈছো একদম লাহেকৈ লাহেকৈ কিমান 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 লাহেকৈ চিকুটা হ'লে তাই এনেকে চিঞৰি চিঞৰি কান্দে নেকি দুদিনতে তাই বেচেৰীজনীয়ে এইখন ঘৰত কান্দিব লগা হৈছে
তাই আহিয়ে ইয়াত চকুপানী টুকিছে আৰু সন্ধ্যায় চকুপানী টুকা মানে ব্ৰহ্মপুত্ৰত বাৰিষাৰ বানপানী অহাতকেও মোৰ কাৰণে বেদনাদায়ক দেই কৈ থলো মই ইমানবোৰ কথা নাজানিছিলো নহয় কি ইমানবোৰ কথা নাজানো হা নতুন ছোৱালী এজনীয়ে কন্দাটো বহুত ডাঙৰ কথা মই কিন্তু সহ্য নকৰিম দেই কিয় কবা কিয় কবা তুমি কিয় কবা কিন্তু মই কলো কি কি কলা কি নকলা সেইবোৰ বাদ দিয়া বোলা তুমি তাইক ক্ষমা খুজিব লাগিব এজনী আলহী ছোৱালী হৈ তুমি তাইৰ লগত এইবোৰ কৰিবলৈ ক'ত সাহস পালা মুন্না তুমি মোক এনেকৈ কৈছা কি কৈছা কম হাজাৰবাৰ কম তাৰ চকুত চকু পানী দেখি মোৰ অন্তৰখন কেনেকুৱা হৈছে মই জানো বোলা বোলা তাইক ক্ষমা খুজিবা নহ'লে বেচেৰি কান্দি কান্দি এতিয়া দুৰ্বল হৈ যাব বোলা বোলা বুলিছো নহয় নহ'লে কিন্তু কথা বেয়া হৈ যাব বোলা তেনে কান্দি কান্দি পলাল নহ'ব নহয় দণ্ডুৰি আই সন্ধ্যাক চিকুটি দিছে ভাই সন্ধ্যা কিহৰ তোৰ কেলে কান্দিছ তই কি হ'ল একো হোৱা নাই মই আজিয়ে ঘৰলৈ যামগে আজিয়ে ঘৰলৈ যাওঁগে কি হ'ল তোৰ মায়ে ফোন কৰিছিলে চাগে হয় নহয় ইয়াত থকাৰ কাৰণে বেয়া পাইছে নাই মায়েতো মোক ইয়াত কেইদিনমান থাকিবলৈ কৈছে অঁ তেতিয়াহ'লে কান্দিছ কিয় আৰু যাম বুলি কৈছ যে কেলে সন্ধ্যাই মোক গালি পাৰিলে মোনে ৱাই ইয়াকো কেলে গালি পাৰিছে মই হেনো বুন্দা বৌ কিবা ক'লো বৌ এতিয়া খুব কান্দিছে আৰু মুন্দাই মোক গালি পাৰিছে ৱাই তই কিবা কৈছিলি নেকি মাহী মই সঁচাকৈ কৈছো মই একোৱে কোৱা নাই অথনিতো ধুনীয়াকৈ হাঁহি মাতি আছিলে অৱশ্যে সৰুকৈ ধেমালিতে চিকুত এটা মাৰিছিলো সৰুকৈ চিকুত এটা মাৰোঁতে এনেকৈ কান্দিবনে এ নহয় তই কথাৰ মাজতে কিবা এটা ক'লি এতিয়া ভাবি পোৱা নাই কি ক'লি আৰে সঁচা কৈছো মই একোৱে কোৱা নাই ভুলতো একো কোৱা নাই তেনেহ'লে ছোৱালীজনীয়ে কান্দিছে কিয় আজি প্ৰথম দিনাই ছোৱালীজনীয়ে কান্দিছে মইওতো অথনি একো বেয়াকৈ কোৱা নাছিলো জানো মুন্দাই আহি মোক খুব গালি পাৰিছে মই হেনো বাহিৰা ছোৱালী ৰচোন মুনৰ কথা বাদ দে সি তোৰ ককায়েৰ হয় সি যেনিবা তোক কিবা এটা ক'লেই সেইবোৰ ধৰি থাকিব নালাগে বাদ দে কিন্তু কথাটো হ'ল ছোৱালীজনীয়ে কিয় কান্দিছে মোৰ বৰ ভয়ে লাগে পাই লোকৰ ঘৰৰ ছোৱালী কিবা অত্যাচাৰ কৰিছো বুলি যদি উলিয়াই দিয়ে ৱা আমি কোনোৱেচোন একো কোৱা নাই কথাটো বাদ দে আমাৰ ঘৰত বুইছন নাই এজনী বোৱাৰী আহি একদম ঘৰমৰ ঘণ্ট লগাই দিলে বোলে শহুৰ শাহুৱেকে যৌতুকৰ কাৰণে ছোৱালী জ্বলাই দিব খুজিছে হুলস্থুল গোটেইখন আৰু বুইছ তাৰপিছত যেনিবা বুজাবুজি কৰি বেলেগে বেলেগে থকাটো কৰি দিলে শহুৰেকটো ইফালে ঘৰত নাথাকেই অঁ সেইটোৱেইতো বৰ ডাঙৰ কথা তাকেইতো তেনেকুৱা নকৰে বাৰু পিছে তাই কান্দিছে কিয় সেইটো গম পাব লাগিব নহয় আৰু ইউনো তোক কেলে এনেকৈ ক'লে বাৰু ৰচোন মই গৈ আহোঁ ৰ নাকান্দিবা নাকান্দিবা মোৰে নতুন কইনা পাহাৰ বগাই ধৰি আনিম তুমি খোজা মইনা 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 নাকান্দিবা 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 না অ সন্ধ্যা সন্ধ্যা প্লিজ প্লিজ তুমি এনেকৈ কান্দি থাকিলে কিন্তু মই চিঞৰি চিঞৰি কান্দি দিম এতিয়া উফ গাটো কিবা লাগি গৈছো মই মূৰ চুৰ ঘূৰাই ইয়াত পৰি যাম জানা ঐ চোৱা মই পাহি ঠিকছে দি থৈ আহিছোঁ পাহিয়ে ঠিকছে পাইছে এচাত কিন্তু ইয়াতকৈ বেছি ক'ব নোৱাৰি নহয় ভণ্টি হ'ব লাগিছিল তাই মই চুলি তুলি চিঙি টাকলি কৰি দিলোঁহেঁতেন চোৱা ঐ কিন্তু তোমাক কিবা এটা কোৱাৰ ঠিকছে মজা পাইছে তুমিতো নাকান্দিবা না ঐ সন্ধ্যা মোক অলপ বুজি পোৱা না ঐ অ সন্ধ্যা মই মৰি যাম কিন্তু কি হৈছে তোমাৰ কি হ'ল তুমি কান্দিছা কিয় কি কি হ'ল কি হোৱা নাই সেইটো কোৱা এই ঘৰখনত তাইক কোনোবাই কিবা কৈছে তুমি আৰু পাহি আছা ঘৰখনত তোমালোক দুইজনীৰ ভিতৰতে কোনোবাই কিবা এটা তাইক ক'ব লাগিব ন নহ'লে এই ছোৱালীজনী কিয় এনেকৈ কান্দিব চুপ কাকুতিৰ ঘৰৰ কেছটোত মই নলগা হ'লে কাপোৰ কানি খুলি চুলি খুৰাই চুনৰ আগ দি ৰাস্তাত ফুৰালেহেঁতেন আগবঢ়াইছে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ
Amul The Taste of India, Good Night Advanced Active Plus, Hawkins. अब पाइए 25 रुपीस का टूथब्रश मुफ्त, 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ। डायनासोर पहली झलक करे खूबसूरत असर, इंडिका केश काला, साइकिल अगरबत्ती आरु एयरटेल पोस्टपेड प्रॉमिस। मैं तो खुदा ना है, ताई खुदी सु। साँ एफला की होल क्वासुन, तुम्हारे जो दिक्कत खुबिधा हुई से मुंह तीरे कोले होइन होए, एने के कोना कोटा कोरी जनाबो ना लगे न होए, क्वा की हुई से क्वासुन? दुख लगी सिल। आयो हो ताई दुख लगी से ओ। देखी साना, मैं कोशिश लूने, जब घर खाना कुनुबा की बात कोबोई लगी बो, ए पाही की बात कोशे। मैं तो मना मना ठगी बोले कोशु न होए, एकदम मना मना ठग। तुम्हारे कुनुबा की बात कोशे नहीं की? नहीं क्वा। ते नाले दुख कोई बोले की टुआ सर? घरोले मनोट पोरी सिल, इमान फोन लगाये सु, फोन तो जुआ ना सिल, देवतार वे को खबर पुआ ना सिलो, दादा लो फोन लगाये सु, दादार फोन तो ना लगे, हे कारने कांडी बोले मन गोई सिल। की? ओय, मुख कुआ ना सिला क्यों? मुख कुने जानु कोई सिले? কিবা ওলাই আহিব খুজিলে বোলে ওলাই আহিব দিব লাগে, মাজতে ৰাখি দিলে হেনো বেমাৰ হয়। হয় নেকি? অঁ হয়, বমিয়া হোৱা কৰি আছে, অহা নাই, কেনেকুৱা যে লাগে। অঁ, ডাক্তৰী বিদ্যাও মানে অকণমান জানা ন, তোৰ মূৰটো ঘূৰাইছে নেকি? শুনা সন্ধ্যা, মই তোমালোকৰ ঘৰলৈ ফোন কৰিছিলোঁ, দেউতাৰ এতিয়া ভাল বুলিয়ে কৈছে, এনেকে যদি থাকে তেনেহলে কাইলে আইচিউৰ পৰা উলিয়াও। কি অ খুদা, দেখিছা তুমি এনে এনে কান্দিলা, গম পাইছা এই মোবাইলৰ নেটৱৰ্কটোৰ কাৰণে যত সব মানে। আচ্ছা এই নেটৱৰ্ক মিনিষ্টাৰ কোন জানা নেকি? কিয় লাগে তোক? নাজানা, এই নেটৱৰ্ক মিনিষ্টাৰটো পালে তাক খেদি পঠিয়াম বুজিছা। এনে এনে তোমাক, এনে এনে তোমাক এনেকে কন্দুৱাই মাৰিছে হয় নেকি? হা, সেইকাৰণে তই এই আলহী ছোৱালীজনীক গালি পাৰি দিলি, ঘৰ বাৰী এৰি ইয়াত থকা যেন পাইছ হা? হা, তাই তাত খাবলৈ নাই নে পিন্ধিবলৈ নাই? হা, এইকেইদিন যিমান নহওক তাই মোক সহায়টো কৰি আছিল, সেইকাৰণে দেউতাই তোক চাই পেলা এফেলা, দেউতাই তোক নাকাম্মা নালায়ক ধাৰ্তিকা বোজ বুলি যে কয় নহয়, এই গালিবোৰ পাহৰি নাযাবি, আৰু আজিয়েই তাইৰ আগত মাফ খুজি আহিবি। তাই আলহী ছোৱালী হয় আমাৰ ঘৰখনৰ, মনত ৰাখিবি এই কথাটো। আৰু সন্ধ্যা, তুমিও এইবিলাক কথা ইয়াৰ আগত নক'বা, এইটো একো নাজানে দেই। সন্ধ্যা, মায়ে মানে সব বরবাদ দি থৈ গুছি গল দেই। থিত, নাথ, ও নাথ, নাথ, ও ইমান কৈ চিঞৰিছো শুনা নাই নেকি? নে সেই শৰ্মানী চিন্তাতে আছে। মই দুমুখীয়া চৰিত্ৰ মানুহৰ লগত কথা নাপাতো। অ, দুমুখীয়া চৰিত্ৰ বুলি কাক ক'লেহে? মোকে ক'লে নেকি? কাক ক'ম, কাক ক'ম? যি দুমুখীয়া নীতি গ্ৰহণ কৰে নহয় তেওঁকে দুমুখীয়া চৰিত্ৰ বুলি কোৱা হয়। এনেকুৱা চৰিত্ৰ মানুহে আচলতে সমাজখন ধ্বংস কৰি পেলাইছে। এনেকুৱা মানুহবোৰক নহয় ৰাস্তাৰ লাইট পোষ্টত ওলোমাই গুলিয়াই মাৰিব লাগে। তাৰমানে কথাটো আপুনি মোকে কৈছে নেকি? নাই নাই, আপোনাক কিয় কওঁ, ৰাস্তাৰ গৰুবোৰক কৈছো, কুকুৰবোৰক কৈছো। কাৰ লগত যে ইমান দিন কথা পাতি আছিলো নহয়, আচলতে এই চৰিত্ৰৰ মানুহবোৰ আৰু ৰাস্তাৰ কুকুৰবোৰ একেই, য'তে পেলনীয়া বস্তু দেখে তাতেই দৌৰ মাৰে। হেৰি নাথ, কাক গোৱাল গালি পাৰি আছে? আপোনাৰ ওচৰত মইহে আছো। যি ওচৰত আছে তাকে কৈছো, ছে, এনেই সময় নষ্ট কৰিলো। হেৰি নাথ, আপুনি কথাবোৰ অলপ পোনপটীয়াকৈ কওকচোন, এনেকুৱা তেৰা বেৰা কথা শুনি মই কিন্তু ভাল নাপাওঁ দেই। পোনপটীয়াকৈ ক'বলৈ কিটো আছে? কাকুতি ল'ৰাৰ বিয়াৰ গুণ পাই দৌৰ মাৰিলে, চোৱা চেলেকি বোলে। নাথ, কথা কিন্তু অলপ সাৱধানে ক'ব দেই, আপুনি কাক কথা কৈছে গম পাইছেনে নাই?
এই সমাজখনত মোৰ এটা সন্মান আছে সমাজকর্মী ৰূপে। মোৰ নাম আছে এ বাদ দিওকে আপোনাৰ মান সন্মান। আমি দুইটাই মিলি কাকুতিৰ বিয়াখন ভাঙিবলৈ প্ল্যান কৰিলো। মই 3000 টকা খৰচো কৰিলো। তাৰ পিছত আপুনি নিজে গৈ বিয়া ঘৰত হাতটা কাটটা বিধাতা হৈ আছে গৈ। আপোনাক দুমুখীয়া চৰিত্ৰৰ মানুহ বুলি নকৈ কাক কমহে। নাথ কথাবোৰ অলপ ভাবি চিন্তি কবচোন। মই কাকতিৰ ঘৰত বিয়া খাবলৈ এনেই যোৱা নাছিলো। বেজে দিয়া দৰবে বিয়াখন কেনেকৈ বন্ধ কৰিব মই সেইটোহে চাবলৈ গৈছিলো। হয়নে? কাম নাইকিয়া বেজৰ কাৰণে মোৰ পৰা উলিয়ালে 2000 টকা আৰু বেজৰ পৰা কমিশ্যনো খালে। এতিয়া কথা কবলৈ ওলাইছে চোৱা। আপোনাৰ কোনো কথাই মই নুশুন। কি কৰিম, অকলে কৰিম। সকলোৱে মিলি বিয়া খালে আৰু মই নিজে বিৰোধিতা কৰি বিয়া নোখোৱাকৈ থাকিলো। নাথ আপুনি মোক বহুত ব্লেম দিলে। মই কিন্তু আপোনাক সহ্য নকৰিম দেই। এ কি কৰে কৰিব, মই আপোনাৰ সংগ ত্যাগ কৰিলো। এনেকুৱা সুবিধাবাদী চৰিত্ৰৰ মানুহৰ লগত কথা পাতিব নালাগে আৰু সম্পৰ্কও ৰাখিব নালাগে। এ হয়নে? ইমান দিন ময়েই উদ্ধাৰ কৰি ৰাখিলো, এতিয়া মোকেই কথা শুনাই। কাকুতিৰ ঘৰৰ কেছটোত মই নলগা হলে কাপোৰ কানি খুলি চুলি খুৰাই চোনৰ আগ দি ৰাস্তাত ফুৰালেহেঁতেন। হ'ব, কাকতি ঘৰৰ বিয়ালে মই এনেই গৈছিলোঁ। বিয়াখন হ'ল যেতিয়া ঘৰখন কেনেকৈ ভাঙিব পাৰি সেইটোৱে মোৰ চিন্তা। দেউতা দাদাহঁতে কৈছিল আৰু দেখিবলৈ ভাল, স্বভাৱ চৰিত্ৰও ভাল, সেয়াই আৰু। সন্ধ্যা, এতিয়া তোমাৰ মনটো ভাল লাগিছে? ঘৰৰ কোনেও ফোন ৰিচিভ নকৰিলে মনটো বেয়া লাগিবই। ভাবিছিলো মোক ঘৰৰ আপদ বুলি আঁতৰাই পঠিয়াই কোনেও মোক খবৰ নোলোৱাই হ'ল। কিন্তু এতিয়া দেউতায়ো ভাল পাইছে, সেইবাবে মনটো ভাল লাগিছে। সন্ধ্যা, তোমাৰ বাৰু মোৰ লগত বিয়া হৈ কেনেকুৱা লাগিছে? এইটো পিটিককে কৈ দিয়া কথা নহয় নহয়। বিয়াৰ দুদিন গৈছেহে, গমেই পোৱা নাই দেখোন। মানে বিয়াৰ আগতে তোমাৰ কোনো ফিলিংছ নাছিল? মোৰ লগত বিয়া হোৱাৰ কিবা আনন্দ, কিবা অনুভৱ? মইতো আপোনাক দেখাই নাছিলো, কি অনুভৱ হ'ব? দেউতা দাদাহঁতে কৈছিল আৰু দেখিবলৈ ভাল, স্বভাৱ চৰিত্ৰও ভাল, সেয়াই আৰু। এতিয়া পিছে কেনেকুৱা পাইছা? কৈছোৱে দেখোন, পিটিককে কৈ দিয়া কথা নহয় নহয়। দুই এদিনতে কি বুজিব পাৰি? তাৰমানে মোৰ প্ৰতি একো তোমাৰ ভাল ভাৱ নাই? বেয়া ভাৱ আছে বুলিনো কেতিয়া ক'লো? আচ্ছা এইবোৰ বাদ দিয়ক, এতিয়া আমি এটা খেল খেলো আহক। খেল? মইতো একো খেল খেলিবই নাজানো। অন্য খেল নহয়, আহকচোন আপুনি বহক, মই আপোনাক এতিয়া এটা হাতৰ সুধিম। আপুনি কিন্তু হাতৰটো উত্তৰ দিব লাগিব, আৰু যদি আপুনি উত্তৰ দিব নোৱাৰে আপুনি কিন্তু বুৰ্বক হ'ব। কি? উত্তৰ দিব নোৱাৰিলে মই বুৰ্বক হ'ম? অঁ শুনক, টি টি কৈ তিয়া কঁকাল টচিয়া, হনুমন্ত ভাই মানুহ খেদি খায়। কি বস্তু কওকচোন। তুমি অক সর্বজন আমার অবসন, ভাড়া ঘরের কিছু কথা শুনা বিবরণ, ভাড়াঘৰ আগবঢ়ালে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ।
Amul The Taste of India, Good Night Advance Active Plus, Hawkins. अब पाइए 25 रुपीज का टूथब्रश मुफ्त, 65 रुपीज के एंकर व्हाइट टूथपेस्ट के साथ। डायनासोर पहली झलक करे खूबसूरत असर, इंडिका केश काला, साइकिल अगरबत्ती, आरु एयरटेल पोस्टपेड प्रॉमिस।